কি কৰা পইচা তোমাৰ বুলি পাৰ্টি এটা কৰিম বুলি ভাবিছো কাম বন কৰবা লগা নাই খালি পাৰ্টি কৰো এটা যা হেল্ল' ফ্ৰেণ্ডছ তো আপোনালোকে যদি মনোজ ভাই নিচিনা ভিডিঅ'বোৰ এডিট কৰিবলৈ বিচাৰে তেনেহ'লে এই ভিডিঅ'টো চাই থাকক ইয়াৰ বাবে আপোনালোকক দুটা এপৰ প্ৰয়োজন হ'ব এটা হ'ল কাইনমাষ্টাৰ আৰু এটা হ'ল lexis অডিঅ' এডিটৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সাবস্ক্ৰাইব বোলা বস্তু কৰি লওক তাৰপিছত বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব आँख बंद नाक बंद खोटा खोटा बात बंद बनना है तो बाप बंद छोटे थोड़ा श्राप बंद चार जन जब करेंगे तेरी बुराई तब समझ जाना कि तू बेटा मचा रहा है तब भाई ओ भाई दाई या भाई আপোনালোকে প্ৰথমতে শুটিংটো কৰি লওক আপোনাৰ যেনেকৈ লাগে আপোনাক তেনেকৈ তাৰপিছত আপোনালোকে শুটিং কৰাৰ পিছত এডিটিং পাৰ্টটো দেখাওক আপোনাৰ এই ভিডিঅ' ফুটেজটো লৈ আহক ইয়াত ফাৰ্ষ্টতে আপুনি ইয়াৰটো ফুটেজটো লৈ আহক আপনি প্ৰথমতে শ্বুট কৰি লওক প্ৰথম মানুহটো যোনটো আপুনি কেৰেক্টাৰ হে কৰিব বিচাৰিছে আপুনি যোনখিনি লাগে এখনি ৰাখকনে কাট কৰি দিয়ক আৰু ভিডিঅ' লেয়াৰত যাওক আপোনাৰ তাত যদি ভিডিঅ' লেয়াৰটো ইম্পৰ্ট হোৱা নাই তেতিয়াহ'লে আপুনি আপডেট দিয়ক একবাৰ হৈ যাব কেমেৰাত যাওক আৰু যোনটো নেক্সট কেৰেক্টাৰ আছে এইটো ইয়াত লৈ আহক আৰু ইয়াত যাই কিনে এইটো আপ কৰি দিয়ক হল এইটো আপোনালোকে গোটেই ভিডিঅ'বোৰ আপোনালোকে মিক্সিং কৰি কিনে আনক ফুটেজ আছে এইটো ইয়াত লৈ আহক তাৰপিছত আপোনালোকে ফুল এইচডি এইটো এক্সপোৰ্ট কৰি লওক এইটো আপোনালোকে lexis অডিঅ' এডিটৰত যায় যোনটো আপোনাৰ এক্সপোৰ্ট কৰিছিল এই ফুটেজটো ইয়াত লৈ আহক আপোনালোকে এই 3 ডটত ক্লিক কৰক তাৰপিছত ইফেক্টছত যাওক ইফেক্টছত যাই কিনে নয়েজ ৰিডাকশ্যন বুলি অপশ্যনটো আছে তাত ক্লিক কৰক আৰু এপ্লাই কৰি দিয়ক এতিয়া আপোনাৰ অডিঅ'টো সম্পূৰ্ণভাৱে চাফা হৈ গৈছে আৰু ইয়াক সেভ কৰি দিয়ক ইয়াত আপোনাৰ যোনটো সেই বেকগ্ৰাউণ্ড মিউজিকটো আপোনাৰ বেকগ্ৰাউণ্ড নয়েজ যোনটো ওলাইছে সেই অডিঅ'টো য'ত আছে ইয়াত আছে আপোনালোকে এইটো চিম্পলি ইয়াত আনি দিয়ক হৈছে আৰু এইটো আপোনালোকে সাউণ্ডটো কমাই দিব অডিঅ'টো ইম্পৰ্ট কৰাৰ পিছত আপুনি ভিডিঅ'টো এক্সপোৰ্ট কৰি দিয়ক ফুল এইচডিত আপোনাৰ ভিডিঅ'টো হৈ যাব